I am sorry, মোক বেয়া পাই নাথাকিবা। তোমাৰ বহুত কষ্ট হৈছে, মই সকলোবোৰ দেখি বৰ আচৰিত হৈছোঁ। নিজকে তোমাৰ ওচৰত বহুত সৰু যেন লাগিছে। তুমি মোৰ ল'ৰাৰ শান্তি বিচাৰা? ডেফিনেটলি। তেন্তে মোৰ ল'ৰাৰ জীৱনৰ পৰা তুমি সসন্মানেৰে আঁতৰি যোৱা। হোৱাট? মোৰ দেউতাৰ অবিহনে মায়ে নিজৰ সকলোখিনি দি মোক ডাঙৰ দীঘল কৰিছে। কোনো কাৰণতে মই কাৰো কথাত ভুল গৈ মাক ত্যাগ কৰিব নোৱাৰোঁ খাটাং। মোৰ এনেকুৱা এটা ঘৰ থাকোঁতে মই ভাড়াঘৰতো থাকিব নোৱাৰোঁ, সেইটোও খাটাং। এইখন পৃথিৱীত এজন পুৰুষৰ বাবে কেৱল এগৰাকী পত্নীয়ে নাথাকে। তুমি মোক মাৰিব খুজিছা? ইমোশনেল ব্লেকমেইল নকৰিব, মোৰ মানসিক পৰ্যায়টোৰ আৰু পৰীক্ষা নল'বা। তোমাক আজি মোৰ নিজৰ পত্নী বুলি ভাবিবলৈ সঁচাকৈ লাজ পাইছো। যি মুহূৰ্তত এগৰাকী নাৰীৰ দেউতাকে জেলত মুক্তিৰ ক্ষণ গুণিছে, তেজ মঙহৰ সন্তান হৈ তেওঁ কিছুমান সাধাৰণ আৱেগ মিছা সন্দেহেৰে জেদ ধৰিছে, নিজৰ লগতে আনৰো জীৱনটো অশান্তিকৰ কৰি তুলিছে। মই অশান্তি কৰিছো চবকে? মই মই নিজে কিমান অশান্তিত আছো কোনে বুজিছে? কোনে বিচাৰে নিজৰ মানুহটো আনৰ হোৱাটো? কোনে বিচাৰে? কোনে? মই কৰিম, কৰিম মই, ময়ো দেখুৱাই দিম। মই কি কৰিব পাৰোঁ দেখুৱাই দিম। মিষ্টাৰ ৰাজখোৱা, আপোনাৰ ভাগিনীয়েকে সত্যব্ৰত বৰুৱা অৰ্থাৎ তেখেতৰ শহুৰেকে ঘোচ খাই ধৰা পোৱা ঘটনাটো কিভাৱে গ্ৰহণ কৰিছে? তাৰ নিশ্চয় বেয়া লাগিছে, সকলো মানুহেই ফোন কৰিছে, সি লাজ পাবই দিয়কচোন। আপোনাৰ চকুৰ আগতে সত্যব্ৰত বৰুৱাই আগতে এনেকুৱা কাম কৰিছিল নে? এনেকুৱা কামনো কোনে আনক দেখুৱাই কৰিব? আপোনাৰ কেনে লাগে তেখেতে নিজে কামটো কৰিছিল? মই নাই কৰা বা কৰিব নোৱাৰে বুলি ক'লে জানো প্ৰমাণটো নাইকিয়া কৰিব পাৰিম? তাৰ মানে আপুনি মই মানি ল'বলৈ বাধ্য। আচ্ছা, সেইদিনা বৰুৱা অফিচলৈ কেতিয়া আহিছিল? আনদিনাতকৈ পলমকৈ আহিছিল, প্ৰায় 11টামান বজাত পাইছিলহি। আচৰিত কথা, তেওঁতো প্ৰায় অফিচলৈ সময়মতে আহে আৰু আপুনি অফিচলৈ আহোঁতে সদায় দেৰি হয়। তাৰ মানে সেইদিনা কথাটো অলপ উল্টা আছিল, নহয়নে? তাৰ মানে মই আগতেও কেতিয়াবা অফিচলৈ সোনকালে আহিছিলোঁ আৰু অফিচলৈ সোনকালে অহাটোতো মোৰ দোষ হ'ব নোৱাৰে। নহয়, জাষ্ট কথাটোহে কৈছোঁ, চৰকাৰী অফিচলৈ সময়মতে অহাটোতো একো দুখৰ কথা হ'বই নোৱাৰে। তদুপৰি তেখেতৰ পিছত সেই টেবুলখনটো আপুনিয়ে চম্ভালিব লাগিব। তুমি ভীষণ দেৰি কৰিছা কিন্তু দেই। ৰ'বা, আজি স্পেচিয়েলি মেৰেজ পাৰ্টিৰ কাৰণে ৰেডি হ'বলগীয়া হৈছেতো। কি হ'ল, তোমাক অলপো এক্সাইটেড যেন লগা নাই যে? নাই, একো নহয়। আজি আমি সামাজিকভাৱে সদায় কাৰণে এক হৈ যাম। এ, তুমি মোক লৈ সুখী নহয়? তোমাৰ কাৰণে মই চোৱাচোন নিজৰ ভৰিৰ ওপৰত থিয় দিছোঁ। তোমাৰ কাৰণে মই এটা নিজস্ব পৰিচয় পাইছোঁ, ইয়াত আৰু মই সুখী নোহোৱাৰ কথা কেনেকৈ আহিল? মই বুজিছোঁ, তুমি তোমাৰ ঘৰখন মিছ কৰিছা ন? একচুৱেলি মই অলপ লজ্জিত হৈছোঁ, আজি পাৰ্টিত যদি দেউতাৰ কথা কোনোবাই সোধে
তুমি এবোৰ টেনচন নলবা। তুমিতো একো নকৰাকৈ থকা নাই, ইভেন তুমি হেল্প কৰিবলৈ গৈ লজ্জিত হৈ ঘূৰি আহিছা। এতিয়া এটলিষ্ট মুড অফ নকৰিবা। ঠিক আছে, নকৰো, যাওঁ এতিয়া, ব'লা, দেৰি হ'ব। ব'লা, দেউতাহঁত আহিব। আচ্ছা, অফিচৰ সকলো কামৰ লেনদেন সেই টেবুলখনৰ পৰাই হয় নহয় জানো? তেখেত আমাৰ ডিপাৰ্টমেণ্টৰ অফিচিয়েল হেড, ডেফিনেটলি তাৰ পৰাই হ'ব। তাৰ মানে তেখেতক হাতৰ মুঠিত ৰখাটো কণ্ট্ৰেক্টৰসকলৰ এটা প্ৰধান কাম, সেইটোতো সকলোৱে কৰিব বিচাৰিব। আৰু তেখেতক সেই আসনখনৰ পৰা আঁতৰোৱাটো এটা চক্ৰই নিশ্চয় বিচাৰিব। আপুনি যিবোৰ কথা সুধি আছে তাৰ সৈতে মোৰ কি সম্পৰ্ক আছে? নহয়, তেখেতে ইমান দিনে যাৰ পৰা যিমান টকা খালে বা নাখালে, টকা খাই কাৰোবাৰ ফাইল পাছ কৰিলে আৰু হয়তো কাৰোবাৰ ফাইল পাছ নকৰিলে। এই ফাইল পাছ নকৰোৱা মানুহখিনিয়েতো এতিয়া প্ৰতিশোধ ল'বলৈ বিচাৰিব। বাৰু, আপুনি জনাত তেখেতৰ তেনেকুৱা কোনোবা শত্ৰু আছিল নেকি? মই সেইবোৰ নাজানো। অৱশ্যে আপুনিনো কেনেকৈ জানিব, আপুনি নিজৰ কাম নিয়াৰিকৈ কৰি যোৱা মানুহ। প্ৰয়োজন হ'লে সময়মতে অফিচলৈ আহক, বা ইচ্ছা নহ'লে অফিচলৈ দেৰিকৈ আহক। এনিৱে, দেৱানন্দ কাকতিৰ সৈতে আপোনাৰ সম্পৰ্ক কিমান ভাল? তেখেতক মই চিনি পাওঁ, অকল ময়েই নহয়, আমাৰ অফিচৰ সকলোৱে তেখেতক চিনি পায়। মোক এটা কথা কওকচোন। আকৌ কি হ'ল? আপুনি আমাক, মানে মোক আৰু ৰশ্মিকটো খুবেই ভাল পায়। তাত কিবা সন্দেহ আছে নেকি? আমাৰ মূৰত হাত থৈ শপত খাই ক'ব পাৰিবনে যে সত্যব্ৰত বৰুৱা আজি জেলত থাকিব লগা হোৱাত আপোনাৰ কোনো হাত নাই? আবেলি ৰামধেনু কো পাৱাৰ্ড বাই আনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। আহা আহা, তোমালোক মাইকী মানুহবোৰ ওলাই আহোঁতে বেছি লেট কৰা। হ'ব দিয়ক, ইমানো দেৰি কৰা নাই। আচলতে মোৰ মনটো কিবা ভাল লাগি থকা নাই। সেইটোনো কি নতুন কথা ক'লা? মোৰ প্ৰত্যেকটো ভাল কামৰ সময়ত তোমাৰ মনটো বেয়া লাগেই। তাৰমানে আপুনি এইটো ক'ব খুজিছে নেকি যে আপোনাৰ কিবা এটা ভাল হ'লে মই বেয়া পাওঁ? নাই খোজা, আচলতে তুমি মানুহজনী মোৰ কাৰণে এটা হাতৰ। একেবাৰে সঁচাকৈ, মানে খোলা খুলিকৈ ক'বলৈ গ'লে দীপনক মই বেয়া নাপাওঁ, কিন্তু কিয় জানো মোৰ এনেকুৱা লাগে আমাৰ জোঁৱাই হবলৈ কোনোবা ক্ষেত্ৰত সি যেন উপযুক্ত নহয়। দুখীয়া মানুহৰ প্ৰতি তোমাৰ এটা দৰদ আছে, সেইফালৰ পৰা চাবলৈ গ'লে তুমি তাক ভালহে পাব লাগিছিল। দুখীয়া বুলি নহয়, মই ভাবোঁ সি প্ৰয়োজনতকৈ বেছি উচ্চাকাংক্ষী। উচ্চাকাংক্ষা নাথাকিলে মানুহে উন্নতি কৰিব কেনেকৈ? কিন্তু মানুহৰ এটা আত্মসন্মানবোধ থকা উচিত। পুৰণা ৰেকৰ্ডখনলৈকে আৰু কিমান বজোৱা? মই ক'বলৈ বাধ্য, মোৰ কিয় জানো এনে লাগে সি যেন আমাৰ সম্পত্তি, নিজৰ উজ্জ্বল ভৱিষ্যতৰ কথা চিন্তা কৰিহে ৰশ্মিক বিয়া কৰিবলৈ ওলাইছে। বন্ধ কৰা, এইবোৰ কথা আগতেও মই বহুবাৰ শুনিছো। মোৰ কথা হ'ল, সিহঁত দুয়ে দুয়োক ভাল পায়। সি এটা ব্ৰিলিয়েণ্ট, এটা প্ৰেক্টিকেল ল'ৰা। দেউতাকৰ দৰে সি ইনপ্ৰেক্টিকেল ইউটোপিয়ান, এখন আদৰ্শৰ জগতত বিচৰণ কৰি ফুৰা ল'ৰা নহয়। সেইকাৰণে সি লাইফত প্ৰগ্ৰেছ কৰিব পাৰিব। আৰু এতিয়া এইবোৰ কথা পাতি থকাৰ সময় নহয়, ব'লা, দেৰি হৈছে। সি বাৰু নিজৰ ঘৰখনৰ অভাৱ অনুভৱ নকৰেনে? কৈছো নহয়, এইবোৰ কথা তুমি এতিয়া মূৰৰ পৰা উলিয়াই পেলোৱা। মোক এটা কথা কওকচোন। আকৌ কি হ'ল? আপুনি আমাক, মানে মোক আৰু ৰশ্মিকটো খুবেই ভাল পায়। তাত কিবা সন্দেহ আছে নেকি? আমাৰ মূৰত হাত থৈ শপত খাই ক'ব পাৰিবনে যে সত্যব্ৰত বৰুৱা আজি জেলত থাকিব লগা হোৱাত আপোনাৰ কোনো হাত নাই? কি বাজে কথাবোৰ সুধি আছা? সি কিয় এই কথাটো বুজিব পৰা নাই, নে বুজিব খোজা নাই, কিহৰ স্বাৰ্থত? ইয়াৰ স্বাৰ্থপৰতা নে প্ৰেক্টিকেল লাইফ? ঘটনাৰ দিনাখন দেৱানন্দ কাকতি কোনোবা মানুহে আপোনাক লগ কৰিবলৈ আহিছিল। কিয় আহিব? কিয় আহিব এই কথা আমি পিছত গম।
আপোনাক লগ পাই কিন্তু বিৰাট ভাল লাগিলহে মিষ্টাৰ ৰাজখোৱা। আকৌ আহিবচোন কেতিয়াবা, আমাৰ থানাখন আপোন বুলি ভাবি একাপ চাহ খাই যাবহি। মই এতিয়া যাব পাৰোঁনে? নহ'লে আপোনাৰ নিচিনা এজন ভদ্ৰলোকক লকআপত বন্ধ কৰি থ'ম নেকি? ডোণ্ট মাইণ্ড, ধেমালিহে কৰিছোঁ। মই এতিয়া উঠিছোঁহে। অ'কে, কেছ ছুপাৰ হট, মামলা জবৰদস্ত। ভাল লগা নাই, মই বৰ অশান্তিত আছো। আমিনো ক'ত শান্তিত আছো? নহয় মা, মই অলপ বেছি অশান্তিত আছো। দেউতাৰ এনে কণ্ডিশ্যন, অথচ তেওঁ মোক এষাৰ ভাল মাতো নিদিলে। এতিয়া সেইবোৰ কথাৰ সময় নহয়। তোমাৰ গাটো বেছি বেয়া নেকি মা? ভগৱানে জানো কিয় একেবাৰে লৈ নগ'ল মোক। তুমি তেনেকৈ কিয় কৈছা? তোমাৰ লগত মই আছোঁ, সকলো ঠিক হৈ যাব মা। কি ঠিক হ'ব, কি ঠিক কৰিবি তহঁতে? তুমি কি ভাবা, তোমালোকৰ এনেকুৱা এটা ছিটুৱেশ্যনত মই একো কৰিব নোৱাৰা মোৰ খুব ভাল লাগি আছে? নহয়, তহঁতে একো কৰিব নোৱাৰ। ককায়েৰো আহিছিল নহয়, দেউতাৰে সহায় নলয়। কিয়? কাৰণ সি দেৱানন্দ কাকতিৰ ঘৰত কাম কৰে, দেৱানন্দ কাকতিৰ মানুহী। ময়ে মাতি আনিছিলোঁ তাক। বুজিছোঁ, সেও এক কাৰোবাৰ ষড়যন্ত্ৰ। কিন্তু কিহৰ কাৰণে, দেউতাৰ পৰা কি সৰকোৱাৰ কাৰণে এই ষড়যন্ত্ৰ কৰা হৈছে? মই সেইবোৰ একো নাজানো, মোক মাত্ৰ মোৰ মানুহজনক লাগে। কিমান কষ্টত আছে তেওঁ জেলত, আপুনি আৰু আপোনাৰ বাইকে মই এইখন ঘৰলৈ অহাটো বিচৰা নাছিল, কিন্তু মই আহি গ'লো। এতিয়া মোক এইখন ঘৰৰ পৰা কেনেকৈ আঁতৰাব পাৰি তাৰ কূটকৌশল ৰচনা কৰা হৈছে। মই ঠিকেই ভাবিছিলো, এইখন ঘৰত এটা সাপ সোমাইছে। নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰিব খুজিলে মই সাপ হৈ খুটিবও পাৰোঁ। আৰু মই এইটো ভালদৰে জানো, মোৰ দেউতাৰ প্ৰতি কাৰ কি আখেজ আছে। কি কৈছা? এই মুহূৰ্তত তুমি প্ৰকাশৰ পত্নী নোহোৱা হলে তই হবলা সেইগৰাকীক নেদেখি উত্তাল হৈ উঠিছ। এওঁ ক'ত আছে? ঘৰত নাই। ক'লৈ গ'ল? ক'লৈ গ'ল, কিয় গ'ল, তোক কৈ যোৱাৰ প্ৰয়োজনবোধ নকৰিলে নেকি? মা, মই তোমাক সুধিছোঁ, মোক একো কৈ যোৱা নাই। তোৰ এই অপদাৰ্থ মাৰৰ লগত কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছে। আকৌ কাজিয়া? হ'বই, তোৰ মানততো তাই গোহানী দেৱী, মইহে কাজিয়া কৰি থাকো। আরে মা, মই সেটো কোৱা নাই। তাই কলৈ আৰু কিয় গৈছে সেটো জনাটো প্ৰয়োজন। মই নাজানো, মোক একো কৈ যোৱা নাই। তোমাৰ সৈতে তাই কি কাজিয়া লাগিল? তেওঁ কাজিয়া কৰিবলৈ কিবা বিষয় লাগেনে? মা, কথাটো কি হৈছে মোক বুজাই কোৱা। মোমায়ে আহিছিল। বাইদেউ,
বাইদেউ বাথরুমত আছে, ইমানক নিচিরলেও হব, বাহিরত একটা কলিং বেল আছে। এইখান ঘরত কত কি বস্তু আছে তুমি মোক শিকাবা? তুমি কিয় মই এটা সঁচা কথাটো এই কারণে কব নোৱাৰো নেকি যে মই আপুনি সহ্য কৰিব নোৱাৰা মানুহ এজনৰ ছোৱালী? মই তোমাৰ লগত তৰ্ক কৰিবলৈ অহা নাই, মাত্ৰ মোক এইখন ঘৰৰ পৰা কেনেকৈ আঁতৰাব পাৰি তাকেহে ভাবিছে, নহয়নে? হোৱাট, মই তোমাক কিবা কৈছো নাই আৰু কবলৈ চেষ্টাও নকৰিব। তুমি কাৰ আগত কথা কৈছা, নিজকে কি বুলি ভাবিছা তুমি? আপুনি প্ৰকাশৰ মামা, আপুনি আৰু আপোনাৰ বাইকে মই এইখন ঘৰলৈ অহাটো বিচৰা নাছিল, কিন্তু মই আহি গলো। এতিয়া মোক এইখন ঘৰৰ পৰা কেনেকৈ আঁতৰাব পাৰি তাৰ কুটকৌশল ৰচনা কৰা হৈছে। মই ঠিকেই ভাবিছিলো, এইখন ঘৰত এটা সাপ সোমাইছে। নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰিব খুজিলে মই সাপ হৈ খুটিবও পাৰোঁ। আৰু মই এইটো ভালদৰে জানো মোৰ দেউতাৰ প্ৰতি কাৰ কি আখেজ আছে। কি কৈছা? এই মুহূৰ্তত তুমি প্ৰকাশৰ পত্নী নোহোৱা হলে বস মনত ৰাখিব। এইখন এখন ভদ্ৰ মানুহৰ ঘৰ, মোৰ ভাইটি কেনেকৈ কথা কবলৈ তুমি ক'ত সাহস পালা? এই ভদ্ৰ মানুহৰ ঘৰখন মোৰো ঘৰ, কৈ থলো। যিগৰাকী ভদ্ৰ মহিলাৰ দেউতাক এতিয়া জেলত আছে, কাৰ কাৰণে আছে সেইটো ময়ো জানো। আঁতৰাবই লাগিব, নহলে এই সকলোকে ধ্বংস কৰি পেলাব। মোমায়ৰ ওপৰত খং কৰি ঘৰৰ পৰা ওলাই গৈছে। মা, তুমি মোক এটা কথা কোৱাচোন, মামাই বাৰু তেওঁলোকৰ দেউতাকক সঁচাই ফচাইছে নেকি? তাৰমানে তাইটোৰ মূৰটো খালে? মা, তুমি মোৰ কথাবোৰৰ সদায় বেলেগ এটা অৰ্থ কিয় ওলোৱা? তেওঁলোকৰ দেউতাকক মই আগৰ পৰা চিনি পাওঁ আৰু তেওঁ এতিয়া বাৰে বাৰে মামাৰ নাম লৈ আছে। চা, আজি এটা কথা মই তোক শেষবাৰৰ কাৰণে কওঁ, সেই মানুহঘৰৰ লগত তই সম্পৰ্কটো অতি সোনকালে ত্যাগ কৰ। সেই মানুহঘৰ যে ভাল নহয় প্ৰথম ছোৱালী চাবলৈ যোৱাৰ পৰা আজিলৈকে প্ৰমাণ পায়েই আছো। মা, তুমি কি কথাবোৰ কৈ আছে? মই যি কৈছো তোৰ ভালৰ কাৰণে কৈছো। মামা আৰু মই আলোচনা কৰিছো, তোৰ আৰু তাইৰ ডিভৰ্চটো অতি সোনকালে কৰিব লাগিব। তোৰ যদি ইয়াত থাকি ভাল নালাগে তই মুম্বাইলৈ গুচি যাগৈ, তাইতকৈ বহুত ভাল ছোৱালী তোলৈ বিয়া পাতিম। মা, তুমি মোৰ কথাবোৰ বুজা নাই। বাবা, তই এনেকৈ অশান্তিত থকা দেখিলে সেইদিন মই ছুইচাইড কৰিব লাগিব। মৰ্নিং আংকল। মৰ্নিং মৰ্নিং। তুমি এই সময়ত তুমি ইয়ালৈ কিয় আহিছা? আৰে আংকল, ভয় খাইছে কিয়? তোমালোকে কথাবিলাক বুজা নাই, এতিয়া সকলোৰে চকু মোৰ ওপৰত পৰি আছে। বুঢ়া গ'ল, এতিয়াতো বুঢ়াৰ টেবুলৰ কামখিনি আপুনিয়ে চম্ভালি আছে। পাপাই কৈছে বুঢ়াই কৰা আধৰুৱা কামখিনি এতিয়া আপুনিয়ে আগবঢ়াব লাগিব। ইমানবোৰ টকা বুঢ়াই আমাৰ ফচাই ৰাখিলে, এতিয়া কি বুঢ়াক আমি নফচাম? হা, এইবোৰ কথা লাহে লাহে, পুলিচৰ মোৰ ওপৰত পুৰা চোকা দৃষ্টি আছে, ফচিলে মই অকলে নাফচো নহয়। সেই হচিৰ তেল ফাটিছে, ইচ্ছা কৰিলে পাপাই তাক ক'ত ট্ৰেঞ্চফাৰ দিব পাৰে সি হয়তো বুজিয়ে পোৱা নাই। হা, হ'ব হ'ব, এই অচিটোক অতি সোনকালে কিবা এটা ব্যৱস্থা কৰিব লাগিব। বাৰু তোমালোক এতিয়া যোৱা, মই যি কৰিব পাৰোঁ কৰিম, আৰু ইমান গৰমে গৰমে হাত দিলে হাত পুৰিব পাৰে, সেইকাৰণে অলপ ঠাণ্ডা হ'বলৈ দিয়া। মোৰো এটা বৰ গৰম বস্তুক ঠাণ্ডা কৰিব আছে, চাই আছো। বাৰু এতিয়া আমি আহিছোঁ, যোৱা যোৱা। এই বল, তাই এইখন ঘৰৰ পৰা গুচি গ'লে ঘৰখন বৰ উদং হৈ যাব। কিমাননো দূৰ, এওঁ সদায় আহিয়ে থাকিব। মই বুজো তোমালোকৰ প্ৰাইভেচি বুলি নিশ্চয় কথা এষাৰ আছে, কিন্তু মোৰ ইমান ডাঙৰ ঘৰখনত তাই নাথাকিলে। মই আপোনাৰ কথা সকলোবোৰ বুজিব পাৰিছোঁ। তুমি এইখন ঘৰকো
তোমাৰ নিজৰ ঘৰ বুলি ভাবিব নোৱাৰা? দেউতা, তোমাক এনেকুৱা অৱস্থাত পেলোৱা সকলোৰে মুখবোৰ খুচিয়াই খুচিয়াই ঠেটিলিয়াই পেলাব মন যায়। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।